নমস্কাৰ এই মুহূৰ্তত আহি গৈছে সন্ধিয়াৰ কিবা এটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে ১৭ জুন গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কিবা এটাও ডাঙৰ খবৰ এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খবৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ চৰকাৰীকৰণৰ বাবে প্ৰদান কৰা হ'ব ৩৫০০০০ টকা হয় আপুনি ঠিকেই শুনিছে দৰিদ্ৰ লোকৰ বাবে বৃহৎ ঘোষণা কৰিছে কংগ্ৰেছ চৰকাৰে মোদী চৰকাৰৰ আঁচনি পিছ পেলাই এইবাৰ কংগ্ৰেছৰ বৃহৎ আঁচনি পকীঘৰ নিৰ্মাণ কৰিবলৈ বেংক একাউণ্টত প্ৰদান কৰিব এই ধনৰাশি কৰ্ণাটক কংগ্ৰেছ চৰকাৰে দৰিদ্ৰ লোকৰ বাবে আনিছে অবিলাসী আঁচনি কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াই ঘোষণা কৰিছে এই কথা নিৰ্বাচনৰ সময়ত জনতাক দিছিল প্ৰতিশ্ৰুতি আৰু জনতাক দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰি আছে এতিয়া কংগ্ৰেছ চৰকাৰে চৰকাৰী ঘৰৰ বাবে প্ৰদান কৰা হ'ব ৩৫০০০০ টকা তাৰপিছত অসমবাসীৰ ৰাজকজনৰ সময়ত দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ বিনামূলীয়া বিদ্যুতক লৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা বিদ্যুৎ মাচুলৰ বাবে আপুনি ভৰিব নালাগে ধনৰাশি কিয়নো ৮৫% ৰাশি হ'ব আপোনাৰ বিদ্যুতৰ বিল পূৰ্বে যদি বিল আহিছিল ১০০ টকা এতিয়া আপোনাৰ বিল হ'ব ১৫ টকা বিনামূলীয়া বিদ্যুতক লৈ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা প্ৰধানমন্ত্ৰী সূৰ্যগড় বিদ্যুৎ যোজনাৰ জৰিয়তে আপুনি লাভ কৰিব এই সুবিধা হয় আপুনি যদি আবেদন কৰিছিলে তেনে ক্ষেত্ৰত আপোনাৰ বাবে ভাল খবৰ প্ৰধানমন্ত্ৰী সূৰ্যগড় বিজুলী যোজনাৰ অধীনত লাভ কৰিব বিনামূলীয়া বিদ্যুৎ কেৱল এয়াই নহয় প্ৰতিটো ঘৰৰ ছাদত লগোৱা হ'ব ছ'লাৰ পেনেল আৰু ছ'লাৰ পেনেল লগাবলৈ চৰকাৰে দিব ১৩০০০০ টকাৰ ৰাজসাহায্য যাৰ জৰিয়তে উৎপাদন কৰিব পাৰিব বিদ্যুৎ ইতিমধ্যে ২ লাখ লোকে বিনামূলীয়াকৈ বিদ্যুতৰ বাবে কৰিছে আবেদন আৰু এই ছ'লাৰ পেনেল লগোৱাৰ পিছতে ৰাহি হ'ব ৮৫% বিদ্যুতৰ বিল বিদ্যুৎ মাচুলৰ বাবে আপুনি ভৰিব নালাগে এতিয়া ধন ৰাখি হয় বন্ধুসকল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে যদি আপুনি ছ'লাৰ পেনেলৰ বাবে আবেদন কৰিছিলে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি সম্পূৰ্ণকৈ লাভ কৰিব পাৰিব এই সুবিধা তাৰপিছত অসমবাসী ৰাজ্যজনৰ সময়ত ৩ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ আগন্তুক ৩ দিনলৈ ৰাজ্যত মুগুলথৰ বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে ৰাজ্যত পুনৰ বতৰ লৈছে কাল ৰোগ আগন্তুক দিনলৈকে হ'ব পাৰে নেনেপৰা বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰিৰ পিছতে ভয়ংকৰভাৱে বৰষুণৰ সৃষ্টি হৈছে কেইবাখনো জিলালৈ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে নিশাৰ পৰা আৰম্ভ হৈছে বৰষুণ নেনেপৰা বৰষুণৰ ফলত ভিন্ন প্ৰান্তত হাহাকাৰময় পৰিস্থিতিত সৃষ্টি হৈছে গুৱাহাটী শিলচৰ সংযোগী ৬ নং ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ ভূমিস্খলন ঘাইপথৰ ওপৰৰে বাগৰিছে পানীৰ দল ৰাজ্যত পুনৰ বতৰ ৰৈছে কাল ৰূপ হয় বন্ধুবান্ধীসকল আপোনাৰ ৰাজ্যত বৰষুণ হৈ আছে নেকি লগতে আপোনাৰ কোনটো অঞ্চল যদি এতিয়ালৈকে বৰষুণ দি আছে নিশ্চয় আপুনি কমেণ্ট কৰি জনাব তাৰপিছত অসমবাসী ৰাজকজনৰ সময়ত ৪ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ দেশৰ সাধাৰণ জনতাৰ বাবে সকাহৰ খবৰ হয় আপুনি ঠিকেই শুনিছে দেশৰ জনতাৰ বাবে এটা ভাল খবৰ ঔষধৰ মূল্যক লৈ চৰকাৰৰ ডাঙৰ সিদ্ধান্ত হেৰা পাব জীৱনদায়িনী ঔষধৰ মূল্য কিয়নো স্বনবিধ ঔষধৰ দাম হেৰা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেৱল এয়াই নহয় কোন ঔষধৰ দাম হেৰা পাব এয়াও সম্পূৰ্ণকৈ প্ৰকাশ কৰা হৈছে কমিব ডায়েবেটিছ লগতে বিকো হৃদৰোগ আৰু এণ্টিবায়'টিক ঔষধৰ মূল্য হেৰা পাব ভিটামিন ডি আৰু কাণৰ ঔষধৰ মূল্য নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিৰ বৈঠকত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে এই বৈঠকত ঔষধৰ দামৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইয়াৰ পূৰ্বে হেৰা পাইছিল ৪১বিধ ঔষধৰ মূল্য দেশৰ সাধাৰণ জনতালৈ সকাহৰ খবৰ হয় আপুনি ঠিকেই শুনিছে তাৰপিছত অসমবাসী ৰাজ্যজনে সভাৰ ৫ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ এইবাৰ ৰাম মন্দিৰলৈ আহিছে বাবুকে যিকোনো মুহূৰ্ততে ৰাম মন্দিৰত চলিব পাৰে আক্ৰমণ অযোধ্যাৰ মন্দিৰ বোমাৰে উৰাই দিয়াৰ বাবুকি প্ৰদান কৰা হৈছে হয় আপুনি ঠিকেই শুনিছে এটা ভয়ংকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে কিয়নো জৈত এ মহম্মদে দিছে ৰাম মন্দিৰ উৰাই দিয়াৰ বাবুকি পাকিস্তানী সন্ত্ৰাসবাদী সংগঠন জৈত এ মহম্মদ আৰু ৰাম মন্দিৰ উৰাই দিয়াৰ বাবুকিৰ অডিঅ' কল অভ্যাসত ভাইৰেল হৈ পৰিছে আৰু কল ৰেকৰ্ডিং ভাইৰেলৰ পিছতেই এইবাৰ অষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা সমগ্ৰ উত্তৰ প্ৰদেশত জাৰি কৰা হৈছে হাই এলাৰ্ট আৰু এইবাৰ ৰাম মন্দিৰলৈ আহিছে ভয়ংকৰ বাবুকে তাৰপিছত অসমবাসী ৰাজ্যজনৰ সময়ত ৬ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ দেশৰ লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ মাজত বৰ্ত ৩টা দিন বাকী আছে পি এম কিষাণত অন্তৰ্ভুক্ত প্ৰতিগৰাকী কৃষকৰ একাউণ্টত চৰকাৰে সোমাই দিব টকা ১৮ জুনত কোটি কোটি কৃষকৰ একাউণ্টত চৰকাৰে সোমাই দিব এই ধনৰাশি কিয়নো ১৭ নম্বৰ কিস্তিৰ ধন মুকলি কৰিব মোদী চৰকাৰে কেনেকুৱাকৈ চাব তালিকাত আপোনাৰ নামটো আছে নে নাই
তালিকাত নাম চাবলৈ এতিয়া আপুনি লগইন কৰক pmkisan.gov.in ত ইয়াৰ পিছতে ক্লিক কৰক বেনিফিচিয়াৰি লিষ্ট অপচনত আৰু ইয়াতে ক্লিক কৰাৰ পিছত ৰাজ্য জিলা গাঁও বাছনি কৰি সম্পূৰ্ণকে আপোনাৰ তালিকাটো আপুনি চেক কৰি লৈ লওক ইতিমধ্যে দুটাকে হেল্পলাইন নম্বৰ মুকলি কৰিছে চৰকাৰে ধন লাভ কৰাত অসুবিধাৰ সৃষ্টি হ'লে দিব পাৰিব আপুনি অভিযোগ ডাইল কৰক 15526 অন নম্বৰত অথবা ডাইল কৰক 011-243-00606 নম্বৰত এই দুটা নম্বৰত যদি আপুনি টকাটো পোৱাত কোনো অসুবিধা হৈছে নিশ্চয় আপুনি সম্পূৰ্ণকৈ অভিযোগ দিব পাৰিব তাৰপিছত অসমবাসী ৰাজ্যজনৰ সময় ছয় নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ কোন হ'ব লোকসভাৰ নতুন অধ্যক্ষ ২৪জনৰ পৰা লোকসভাৰ অধিৱেশন কৰা হ'ব ২৪জনৰ পৰা আৰম্ভ হ'ব অষ্টদশ লোকসভাৰ প্ৰথমখন অধিৱেশন ২৬জনত নিৰ্বাচিত হ'ব লোকসভাৰ পৰৱৰ্তী অধ্যক্ষ ২৭জনত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে লোকসভাৰ ৰাজ্যসভাত প্ৰদান কৰিব বাকন সদনত অধ্যক্ষ বাছনিৰ পূৰ্বে নিযুক্তি দিয়া হ'ব প্ৰটেম অধ্যক্ষ আৰু প্ৰটেম অধ্যক্ষৰ অধ্যক্ষতাত আৰম্ভ হ'ব প্ৰথমখন অধিৱেশন কোনে লাভ কৰিব লোকসভা অধ্যক্ষৰ আসন কিয়নো চন্দ্ৰবাবু নাইডুৰ টিডিপিয়ে দাবী কৰি আহিছে লোকসভাৰ অধ্যক্ষৰ আসন আৰু ইয়াক লৈ এতিয়া ৰাজ্যজুৰি ডাঙৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে হয় বন্ধুবান্ধীসকল এতিয়া আপুনি কি ক'ব আচলতে টিডিপিয়ে নে বিজেপিয়ে লাভ কৰিব লোকসভা অধ্যক্ষৰ আসন যদি আপোনালোকৰ কিবা মন্তব্য কৰিবলগীয়া আছে ইয়াৰ বিষয়তে নিশ্চয় আপোনালোকৰ মন্তব্যটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যজনৰ সময় সাত নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ ৰেচন কাৰ্ডৰ গৰাকী লৈ এটা জৰুৰী খবৰ শীঘ্ৰে কৰি লওক ই কেৱাইচি পৰীক্ষণ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ আহি পৰিছে শীঘ্ৰে কৰি লওক ই কেৱাইচি পৰীক্ষণ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে বাধ্যতামূলক হৈ পৰিছে ই কেৱাইচি কেনেকুৱাকৈ কৰিব ৰেচন কাৰ্ডৰ বাবে ই কেৱাইচিৰ পৰীক্ষণ ই কেৱাইচিৰ বাবে প্ৰশাসনে গ্ৰহণ কৰিছে পৰীক্ষণৰ কাৰ্যসূচী খবৰ কৰক আপোনাৰ সংশ্লিষ্ট সুলভমূলৰ দোকানীৰ সৈতে সুলভমূলৰ দোকানীলৈ এতিয়া আপুনি যাওক আৰু সম্পূৰ্ণকৈ প্ৰেৰণ কৰক আপোনাৰ ফিংগাৰপ্ৰিণ্ট কিয়নো ১৫জনৰ পৰা ২৫জনৰ ভিতৰত সকলো দোকানীয়ে ল'ব পাৰিব হিতাধিকাৰী আঙুলিৰ চাপ আৰু আজিৰ পৰা আৰম্ভ হৈ গৈছে আঙুলিৰ চাপ লোৱা যদি আপুনি এতিয়ালৈকে আঙুলিৰ চাপ দিয়া নাই তেনে ক্ষেত্ৰত আজি আপুনি আঙুলিৰ চাপটো দি লওক খাদ্য ৰজহা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা ৰেচন কাৰ্ডৰ ২৫জন হিতাধিকাৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ তাৰপিছত অসমবাসী ৰাজ্যজনৰ সময় আত্মমাত্ৰ খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ অহংকাৰ কৰাৰ ফল লাভ কৰিছে বিজেপিয়ে আৰ এছ এছৰ জ্যেষ্ঠ নেতাই সকীয়াই দিলে বিজেপিক অহংকাৰৰ বাবেই ২৪০খন আসনত থমকি ৰল বিজেপিয়ে দিনক দিনে অহংকাৰী হৈ গৈ আছে তেওঁলোকে ভগৱান ৰামে এই আচৰণৰ উচিত ন্যায় দিছে বুলি মন্তব্য কৰিছে আৰ এছ এছৰ জ্যেষ্ঠ নেতা ইন্দ্ৰজ কুমাৰ বিস্ফোৰণ মন্তব্য কিছুদিন পূৰ্বে আৰ এছ এছৰ প্ৰধান মোহন ভাগৱতে সকীয়াই দিছিল বিজেপিক সাহস কেতিয়াও অহংকাৰী হ'ব নালাগে বুলি মন্তব্য কৰিছিল মোহন ভাগৱতে অহংকাৰ কৰাৰ ফল লাভ কৰিছে এতিয়া বিজেপি এনেকুৱাকৈ মন্তব্য কৰিছে হয় বন্ধুবান্ধীসকল গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিতেও পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাটচিং ফুল ভিডিঅ'